নমস্কাৰ, আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি অসম চৰকাৰৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ 26,441 পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ। গতিকে বলকচোন, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু ভিডিঅ'টোৰ আগলৈ যোৱাৰ আগতে যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে আৰু আপুনি আগলৈ আমাৰ ভিডিঅ'বোৰ পাই থাকিব। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, দা নৱগ্ৰহ টেম্পল ইন গুৱাহাটী ইজ চিটুৱেটেড অন হুইট হিল। গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰ কোনখন পাহাৰত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব ডি, গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰ চিত্ৰাচল পাহাৰত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুৱেন ডিড দ্য আহোমছ এণ্টাৰ দ্য ব্ৰহ্মপুত্ৰ ভেলী? ব্ৰহ্মপুত্ৰ উপত্যকাত আহোমসকলে কেতিয়া প্ৰৱেশ কৰিছিল? ইয়াৰ উত্তৰটো হ'ব চি, ব্ৰহ্মপুত্ৰ উপত্যকাত আহোমসকলে 1228 খ্ৰীষ্টাব্দত প্ৰৱেশ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট বুক ৰিটেন বাই শ্ৰীমন্ত শংকৰদেৱ? শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত আটাইতকৈ সৰু গ্ৰন্থখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ, শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত আটাইতকৈ সৰু গ্ৰন্থখনৰ নাম হ'ল গুণমালা। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য ফাদাৰ অফ আছামিজ প্ৰোজ? অসমীয়া গদ্য সাহিত্যৰ জনকগৰাকীৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব চি, অসমীয়া গদ্য সাহিত্যৰ জনকগৰাকী হ'ল ভট্টদেৱ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱে ডিড দ্য বেটেল অফ পথৰুঘাট টেক প্লেচ? পথৰুঘাটৰ ৰণ ক'ত সংঘটিত হৈছিল? ইয়াৰ উত্তৰটো হ'ব ডি, পথৰুঘাটৰ ৰণ দৰং জিলাত সংঘটিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য আছামিজ লিডাৰ হেংড বাই দ্য ব্ৰিটিছ ফৰ হিজ ইনভলভমেণ্ট ইন দ্য চিপাই মিউটিনি? চিপাহী বিদ্ৰোহত জড়িত থকাৰ অপৰাধত ইংৰাজে ফাঁচি দিয়া অসমীয়া নেতাজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, চিপাহী বিদ্ৰোহত জড়িত থকাৰ অপৰাধত ইংৰাজে ফাঁচি দিয়া অসমীয়া নেতাজন আছিল মণিৰাম দেৱান। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু এজিউম দ্য টাইটেল অফ স্বৰ্গদেউ? স্বৰ্গদেউ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, স্বৰ্গদেউ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন আছিল চুহুনমুং। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ৱাজ দ্য নেম অফ দ্য লাষ্ট বেটেল বিটুইন দ্য আহোম এণ্ড দ্য মোগলছ? আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখনৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হ'ব বি, আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখনৰ নাম আছিল ইটাহুলিৰ ৰণ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু কনভাৰ্ট টু হিন্দুইজম? হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন আছিল চুহুনমুং। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য ডিষ্ট্ৰিক্ট উইথ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ টি প্লেণ্টেশ্যন ইন আছাম? অসমৰ সৰ্বাধিক চাহ বাগিচা থকা জিলাখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব চি, অসমৰ সৰ্বাধিক চাহ বাগিচা থকা জিলাখনৰ নাম হ'ল ডিব্ৰুগড়। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱেৰ ইজ দ্য এলুমিনিয়াম ডিছ ৱাশ্বাৰ ফেক্টৰী ইন আছাম? অসমত এলুমিনিয়ামৰ বাচন বৰ্তন প্ৰস্তুত কৰা কাৰখানা ক'ত আছে? ইয়াৰ উত্তৰটো হ'ব চি, অসমত এলুমিনিয়ামৰ বাচন বৰ্তন প্ৰস্তুত কৰা কাৰখানা বঙাইগাঁৱত আছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, দ্য বৰাক ৰিভাৰ্চ অৰিজিনেটছ ফ্ৰম হুইচ মাউণ্টেইন? বৰাক নদী কোনখন পাহাৰৰ পৰা ওলাইছে? ইয়াৰ উত্তৰটো হ'ব এ, বৰাক নদী বৰাইল পাহাৰৰ পৰা ওলাইছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুৱেন ৱাজ দ্য আছাম প্ৰদেশ কংগ্ৰেছ কমিটি ফৰ্মড? অসম প্ৰদেশ কংগ্ৰেছ কমিটি কেতিয়া গঠন হৈছিল? ইয়াৰ উত্তৰটো হ'ব ডি, অসম প্ৰদেশ কংগ্ৰেছ কমিটি 1921 চনত গঠন হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ইন হুইচ ইয়াৰ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী মেড? প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী কোন চনত নিৰ্মাণ কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব বি, প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী 1935 চনত নিৰ্মাণ কৰা হৈছিল।
ইয়ার পিছর প্রশ্ন তো হল ইন হুইচ ইয়ার ডিড দা আহোম এম্পেয়ার চুকাফা ডাইট, আহোম স্বর্গদেউ চুকাফার কিমান সনত মৃত্যু হয়েছিল? ইয়ার উত্তরটো হব ডি আহোম স্বর্গদেউ চুকাফার 1268 খ্রিস্টাব্দত মৃত্যু হয়েছিল। ইয়ার পিছর প্রশ্ন তো হল হোয়াট ইজ দ্য এভারেজ এলিভেশন অফ আসাম এবভ সি লেভেল, সাগর পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা কিমান? ইয়ার উত্তর তো হব ডি সাগর পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা হল 79.5 মিটার। ইয়ার পিছর প্রশ্ন তো হল হুইচ ডিস্ট্রিক্ট অফ আসাম হেজ দ্য লোয়েস্ট লিটারেসি রেট, অসমৰ কোনখন জিলার সাক্ষরতার হার আটাইতকৈ কম? ইয়ার উত্তর তো হব বি অসমৰ ধুবুরী জিলার সাক্ষরতার হার আটাইতকৈ কম। ইয়ার পিছর প্রশ্ন তো হল হোয়ের ইজ দ্য লার্জেস্ট কোল ফিল্ড ইন আসাম লোকেটেড, অসমৰ সর্ববৃহৎ কয়লাক্ষেত্রটো কত অবস্থিত? ইয়ার উত্তর তো হব ডি অসমৰ সর্ববৃহৎ কয়লাক্ষেত্রটো মাকুমত অবস্থিত। ইয়ার পিছর প্রশ্ন তো হল ইন হুইচ ইয়ার ডিড দ্য কাজিরঙ্গা ন্যাশনাল পার্ক বিকাম এ টাইগার রিজার্ভ, কোন সনত কাজিরঙ্গা রাষ্ট্রীয় উদ্যান এখন ব্যাঘ্র সংরক্ষিত অঞ্চল হিসাবে পরিণত হয়েছিল? ইয়ার উত্তর তো হব এ 2006 সনত কাজিরঙ্গা রাষ্ট্রীয় উদ্যান এখন ব্যাঘ্র সংরক্ষিত অঞ্চল হিসাবে পরিণত হয়েছিল। ইয়ার পিছর প্রশ্ন তো হল ইন হুইচ ইয়ার ওয়াজ কোল ডিসকোভার্ড ইন আসাম, কোন সনত অসমত কয়লা আবিষ্কার করা হয়েছিল? ইয়ার উত্তর তো হব এ 1825 সনত অসমত কয়লা আবিষ্কার করা হয়েছিল। ইয়ার পিছর প্রশ্ন তো হল মাজুলী ডিস্ট্রিক্ট অফ আসাম ইজ ডিভাইডেড ফ্রম হুইচ ডিস্ট্রিক্ট, অসমৰ মাজুলী জিলাখন কোনখন জিলাৰ পৰা বিভক্ত কৰি নিৰ্মাণ কৰা হৈছে? ইয়াৰ উত্তৰটো হ'ব সি অসমৰ মাজুলী জিলাখন যোৰহাট জিলাৰ পৰা বিভক্ত কৰি নিৰ্মাণ কৰা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল আসাম শেয়ার্স এ কমন বাউণ্ডেৰী উইথ হাউ মেনি ইণ্ডিয়ান ষ্টেট, কিমানখন ভাৰতীয় ৰাজ্যৰ সৈতে অসমৰ এক উমৈহতীয়া সীমা আছে? ইয়াৰ উত্তৰটো হ'ব বি 7খন ভাৰতীয় ৰাজ্যৰ সৈতে অসমৰ এক উমৈহতীয়া সীমা আছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হুইচ টু প্লেচেছ আৰ কানেক্টেড বাই দ্য ভূপেন হাজৰিকা ব্ৰিজ, কোন দুখন ঠাইক ভূপেন হাজৰিকা সেতুৰ দ্বাৰা সংযোগ কৰা হৈছে? ইয়াৰ উত্তৰটো হ'ব সি ধলা আৰু শদিয়া ঠাই দুখনক ভূপেন হাজৰিকা সেতুৰ দ্বাৰাই সংযোগ কৰা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হুইচ নৰ্থ ইষ্টাৰ্ণ ষ্টেট শ্বেয়াৰ্ছ দ্য লংগেষ্ট বৰ্ডাৰ উইথ আসাম, উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যই অসমৰ সৈতে আটাইতকৈ দীঘল সীমা ভাগ বতৰা কৰে? ইয়াৰ উত্তৰটো হ'ব বি উত্তৰ পূৰ্বাঞ্চলৰ মেঘালয় ৰাজ্যখনে অসমৰ সৈতে আটাইতকৈ দীঘল সীমা ভাগ বতৰা কৰে আৰু এই সীমাৰ দৈৰ্ঘ্য হ'ল 884.9 কিলোমিটাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য এপ্ৰক্সিমেট পাৰ্চেণ্টেজ অফ ইণ্ডিয়াছ এনুৱেল টি প্ৰডাকশ্যন ইন আসাম, ভাৰতৰ চাহৰ বাৰ্ষিক উৎপাদনৰ আনুমানিক কিমান শতাংশ চাহ অসমে উৎপাদন কৰে? ইয়াৰ উত্তৰটো হ'ব বি ভাৰতৰ চাহৰ বাৰ্ষিক উৎপাদনৰ আনুমানিক 55% চাহ অসমে উৎপাদন কৰে। ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেনেহ'লে আজিলৈ ইমানেই, আকৌ লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।